নমস্কাৰ, মই জ্যোৎস্না হাজৰিকা, সহশিক্ষয়িত্ৰী হানপাৰা দেৱালয় প্ৰাথমিক বিদ্যালয়। আমাৰ সকলোৰে অৱগত যে কৰোণা ভাইৰাছ কোভিড-19ৰ কুপ্ৰভাৱৰ পৰা বাচি থাকিবলৈ সমগ্ৰ দেশতে লকডাউন প্ৰক্ৰিয়া অব্যাহত আছে, যাৰ ফলস্বৰূপে আমাৰ বিদ্যালয়সমূহ বন্ধ আছে আৰু ইয়াৰ বাবে ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাত যথেষ্টখিনি ক্ষতি হৈছে। আৰু এগৰাকী শিক্ষয়িত্ৰী হিচাপে মই তেওঁলোকক পঢ়া শুনা আগুৱাই নিবৰ বাবে এটি ক্ষুদ্ৰ প্ৰচেষ্টা হাতত লৈছোঁ। আজি মই তেওঁলোকৰ সন্মুখত এটি পাঠ আলোচনা কৰিব ওলাইছোঁ। পাঠটি হৈছে পঞ্চমমান শ্ৰেণীৰ অংকুৰণ বিষয়ৰ 5 নম্বৰ 4 পিথাৰমেল পদ্ধতি। আৰু এই পাঠটি আজি মই দুটা অৰ্হতাৰ ভিত্তিত সাজু কৰি ওলাইছোঁ। অৰ্হতা দুটা হৈছে, প্ৰথম অৰ্হতাটো হৈছে যে পদ্ধতিৰ কথাখিনি কাহিনী আকাৰ ৰূপ দিয়া, আৰু দ্বিতীয়টো অৰ্হতা হৈছে পদ্ধতিৰ জৰিয়তে কথোপকথনৰ কৌশল আয়ত্ত কৰা। মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই পোনপ্ৰথমে তোমালোকক আমাৰ হিয়াৰ আমঠু ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জনালোঁ। আশা কৰোঁ আটাইয়ে ঘৰত ভালে কুশলে আছা। আজি আমি পিঠাৰ মেল কবিতাটি আমি আলোচনা কৰিম আৰু মই তোমালোকৰ আগত এই কবিতাটি বুজাই দিম। ছাত্ৰীসকল, এতিয়া আমি পদ্ধতিলৈ আগবাঢ়িছোঁ। পিঠাৰ মেল। অকণমানিহঁতৰ ভৰালি গোঠাত বিহু উৰুকা ৰাতি পাচিত বহি পিঠাবোৰে আছিল কথা পাতি। বিহু উৰুকা ৰাতি, বিহুৰ আগদিনা উৰুকা বুলি কয়। আৰু উৰুকাৰ নিশা কি কৰে আমাৰ ঘৰবোৰত? মা, মাহী, মামী, পেহী, খুৰী, আইতা, যিয়ে য'ত আছে পিঠা বনাই লাড়ু বনাই, নহয় তোমালোকৰ ঘৰতো বনাই নিশ্চয়। ঠিক তেনেকৈ অকণমানিহঁতৰ ঘৰতো বিহু উৰুকা ৰাতি পিঠা পনা পুৰি আছিলে। আৰু পিঠা পনা পুৰি আমি ক'ত থওঁ? পাচিত থওঁ নহয়, সিহঁতৰ ঘৰতো পাচিত থৈছিলে। আৰু পাচিত যেতিয়া বহুখিনি পিঠা লগ লাগিলে, তেতিয়া কি কৰিছে, ইটোৱে সিটো পিঠা লগ কথা পাতি আছিলে। কি কথা পাতি আছিলে? চুঙা পিঠাই মাটিলেখৰ পৰাই খোলা চাপৰীয়া বাই, দেশৰ কথা দহৰ কথা শুনিছনে নাই? তাৰমানে চুঙা পিঠা, তোমালোকে চুঙা পিঠা খোৱানে? মোৰতো আটাইতকৈ প্ৰিয় পিঠা চুঙা পিঠা। চুঙা পিঠা খপৰা মাত দিলে, তাৰমানে তৎক্ষণাত মাত লগালে যে খোলা চাপৰীয়া বাই, খোলা চাপৰি পিঠা কৈছে, দেশৰ কথা দহৰ কথা শুনিছনে নাই? তেনে বাহিৰত কি কথা চলি আছে কিবা গম পাইছানে নাই? এই দেশত আৰু বেছিদিন নাই আমাৰ ভাত, কিয় কোৱা যেনে দুখ লগা কথা সুতুলিয়ে দিলে মাত? চুঙা পিঠাই বৰ দুখ মনেৰে কৈ আছিল যে আৰু বেছিদিন আমাৰ ভাত নাই। ভাত নাই মানে কি, আমি আৰু বেছিদিনলৈ জীয়াই নাথাকোঁ। আৰু সুতুলি পিঠাই তেতিয়া মাত লগালে, ইমান দুখ লগাকৈ কিয় কৈছা বুলি সুধিছে। ফেনি পিঠাইয়ে দিলে উত্তৰ, ফেন উলিয়াই হওঁতে আমাৰ চুঙা বোপাই মিছা কোৱা নাই। সিহঁতৰ কথাবোৰ শুনি ফেনি পিঠাইয়ে মাত লগালে যে কথাবোৰ কিন্তু চুঙা বোপাই মিছা কোৱা নাই। কোনবোৰ কথা? এই যে ক'লে যে আমাৰ বেছিদিনলৈ ভাত নাই, তাৰমানে আমি বেছিদিনলৈ জীয়াই নাথাকোঁ, সেইষাৰ কথা কৈছে। আজিকালি আৰু অকণমানিয়ে নাপায় আমাক চিনি, লুচি লাগে, বিস্কুট লাগে, লাগে চাহপানী। তোমালোকৰ নিচিনা, তোমালোকেতো আজিকালি কি খাই ভাল পোৱা? চিপ, চকলেট, বিস্কুট, লুচি, নহয়নে? লাড়ু পিঠাটো কমকৈয়ে খোৱা, এইটো বেয়া কথা। চোৱা, অকণমানিহঁতেও কি কৰে, ঠিক তেনেকৈ লুচি, বিস্কুট এইবোৰ খায়। খোৱাৰ ফলত পিঠা লাড়ুবিলাক খাব ইচ্ছা নকৰে আৰু নাখাওঁতে নাখাওঁতে লাড়ু পিঠাবোৰক চিনি নোপোৱাৰ নিচিনাই হৈ গৈছে। টপাটপ ৰসৰগোল্লা মুখত সোমাব পায়, লাড়ু আৰু পিঠাবোৰক খাই ক্ষীণৰ চকুৰে চায়। ৰসৰগোল্লা, ৰসৰগোল্লাটো তোমালোকে খোৱা ন? ঠিক তেনেদৰে অকণমানিহঁতেও কি কৰে, ৰসৰগোল্লা, ৰসৰগোল্লা খায়, আৰু যাৰ ফলত সিহঁতে পিঠা আৰু লাড়ুবোৰক ছাইড কৰি থৈ দিয়ে, তাৰমানে পিঠা লাড়ুবোৰ খাব ইচ্ছা নকৰে। পিঠাৰে ঘূৰ অপমান তালৈ কোনে কৰে কাণ, এইদৰে হ'লে আমি বেছিদিন জীয়াই থকাই টান। এতিয়া কি হয়, ঘৰত মাহঁতে পিঠা পনা বনাইছে আৰু বনোৱা পিঠাখিনিও তোমালোকে খাব ইচ্ছা নকৰা, আৰু যেতিয়া খাব ইচ্ছা নকৰিবা এদিন মাহঁতে বনোৱা বাদ দি দিব, আৰু ঠিক তেনেদৰে কি হ'ব, এনেকৈ কিছুদিনৰ পিছত পিঠা লাড়ুবোৰ আমাৰ মাজৰ পৰা নোহোৱাই হৈ যাব, অকল আমি বিস্কুট, লুচি এইবোৰ খাই থাকিব লাগিব। পিঠা লাড়ুবোৰ আমি ঘৰত, আমাৰ যি ঘৰত আমাৰ পিঠা লাড়ু বনোৱা হয় সেইবোৰ একেবাৰে নিৰ্ভেজাল, আৰু সেইবোৰ লুচি, বিস্কুট এইবোৰতকৈ যথেষ্ট উপকাৰী হয়। বুজি পালা নিশ্চয় কবিতাটি? আৰু এই সুন্দৰ কবিতাটি কবি কোন জানানে? অতুল চন্দ্ৰ হাজৰিকাদেৱ। এতিয়া এই কবিতাটি তোমালোকে ঘৰত খুব সুন্দৰকৈ
আবৃত্তিৰ সুৰ দিব চেষ্টা কৰিবা। আজিলৈ ইমানতে সামৰিলোঁ। পিছত আৰু এই পাঠটিৰ ক্ৰিয়াকলাপসমূহ তোমালোকৰ মাজলৈ আনিবলৈ মই